আজি আমি আহোঁ গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1990 এতিয়া 20 আগষ্ট 1917 British government declared for the first time that the objective was the gradual introduction of responsible government of India ইয়াৰ আগৰ এক্ট এখনত আমি পাইছিলোঁ লাষ্ট ভিডিঅ'টোত যে ৰেসপন্সিবল গভৰ্ণমেণ্ট আপোনাৰ হোৱাৰ আগতে এটা ৰিপ্ৰেজেন্টেটিভ গভৰ্ণমেণ্ট দিবলৈ চেষ্টা কৰা হৈছিল ঠিক আছে ৰিপ্ৰেজেন্টেটিভ গভৰ্ণমেণ্ট হ'লেহে যিখিনি ৰিপ্ৰেজেন্টেটিভ থাকিব তেওঁলোকে লোকেলিটিত গৈ পেলাই ৰেসপন্সিবিলিটি ল'ব পাৰিব নহয় জানো আৰু সেই কাৰণে কোৱা হৈছে যে এক্ট অফ 1990 খনেৰে আপোনাৰ ৰেসপন্সিবল গভৰ্ণমেণ্ট এষ্টাব্লিছ কৰাৰ এটা চেষ্টা চলোৱা হৈছে গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1990 was thus enacted আৰু সেই এক্টখনক কোৱা হয় মন্টাগু চেলছ ফৰ্ম ৰিফৰ্ম ঠিক আছে এইটো মনত ৰাখিব আৰু এইটো মনত ৰাখিব মন্টাগু চেলছ ফৰ্ম ৰিফৰ্ম আৰু যেনেকৈ আপুনি মৰ্লি মিণ্টো ৰিফৰ্মখনত আমি পাইছোঁ যেনেকৈ ধৰক মৰ্লি কোন হয় মিণ্টো কোন হয় আৰু তেনেকৈ লৰ্ড চেলছ ফৰ্ম কোন হয় আৰু মন্টাগু কোন হয় ঠিক আছে মন্টাগু আছিল ছেক্ৰেটাৰী অফ ষ্টেট আৰু চেলছ ফৰ্ম আছিল ভাইচৰয় গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1990 খনৰ আপোনালোকৰ প্ৰভিজনখিনি কি আছিল ইট ৰিলেক্স দ্য চেণ্ট্ৰেল কণ্ট্ৰল অভাৰ দ্য প্ৰভিন্সেছ ডিমাৰ্কেটিং দ্য ছেপাৰেটিং প্ৰভিন্সিয়েল ছাবজেক্টছ এতিয়া ৰেসপন্সিবল গভৰ্ণমেণ্ট আছে মানে তেওঁলোকে লোকেলিটিত গৈ পেলাই ৰিপ্ৰেজেণ্টেশ্যন দি কামখিনি কৰিব গতিকে চেণ্ট্ৰেল আৰু প্ৰভিন্সিয়েলৰ যিখিনি ছাবজেক্ট আছিলে সিহঁতক বেলেগ বেলেগ কৰি দিলে মানে যিখিনি ফেচিলিটি দিব লগা হৈছে কিবা ৰুলছ বনাব লগা হৈছিলে সেইখিনি অলপ অটনমি দি দিলে ৰিলেক্স কণ্ট্ৰল বুলি দিয়া হৈছে Next is it further divided the provincial subject into two parts, transferred part and the reserved part. যিখিনি transferred part আছিলে government with aid of minister rule কৰা হৈছিলে এইটো বস্তু ইম্পৰ্টেণ্ট এইটো ট্ৰান্সফাৰ্ছ এণ্ড ৰিজাৰ্ভ ট্ৰান্সফাৰ্ড কেনেকুৱা কোনে কৰিছিলে আৰু ৰিজাৰ্ভখিনি কোনে কেনেকৈ ধৰণে কৰিছিলে আৰু কোন ৰেসপন্সিবল আছিলে কোন ৰেসপন্সিবল নাছিলে সেইটো ইম্পৰ্টেণ্ট হৈছে ট্ৰান্সফাৰ ছাবজেক্টখিনি যাৰ ওচৰত আছিলে গভৰ্ণৰ আৰু কাউন্সিলৰ ওচৰত আছিলে তেওঁলোক ৰেসপন্সিবল টু দ্য লেজিসলেটিভ কাউন্সিল হৈছিল আৰু ৰিজাৰ্ভ ছাবজেক্ট কাৰ হাতত আছিলে গভৰ্ণৰৰ হাতত আছিলে আৰু ৰিজাৰ্ভ ছাবজেক্টখিনি মোৰ ইম্পৰ্টেণ্ট টপিক আছিল গভৰ্ণৰৰ হাতত আছিল কিন্তু এইটো মনত কৰিব যদিও তেওঁলোকে অলপ এডমিনিষ্ট্ৰেশ্যন শিথিল কৰি দিছিল টুৱাৰ্ডছ ইণ্ডিয়ানছক ৰিপ্ৰেজেণ্টেশ্যন দিছিলে কিন্তু মেইন টপিকবোৰ ৰিজাৰ্ভ ছাবজেক্টবোৰ গভৰ্ণৰে নিজৰ ওচৰতে ৰাখিছিলে এণ্ড এক্সিকিউটিভ কাউন্সিল উইথাউট বিং ৰেসপন্সিবল মানে গভৰ্ণৰৰ ওচৰত যিখিনি ছাবজেক্ট আছে তাৰ ওপৰত যদি কিবা বেয়া হয় ইণ্ডিয়ানছৰ কিবা কমপ্লেইনো আহে গভৰ্ণৰ কিন্তু আপোনাৰ ৰেসপন্সিবল নাছিলে ঠিক আছে উইথাউট বিং ৰেসপন্সিবল টু দ্য লেজিসলেটিভ কাউন্সিল কিন্তু গভৰ্ণৰে যিখিনি আপোনালোকৰ মিনিষ্টাৰৰ লগত কৰিছিলে সেইখিনিৰ কাৰণে কিন্তু ৰেসপন্সিবল তেওঁ আছিলে আৰু সেই ডুৱেল চিষ্টেম অফ গভৰ্ণমেণ্টক কোৱা হয় ডাইৰাৰ্কি ঠিক আছে এটা ডাবল গভৰ্ণমেণ্ট এই দুটা বস্তুৰ মাজত খেলি মেলি নহ'ব ঠিক আছে ডাবল গভৰ্ণমেণ্ট মানে বোৰ্ড অফ কণ্ট্ৰল কোৰ্ট অফ ডাইৰেক্টৰ ডাইৰাৰ্কি মানে ট্ৰান্সফাৰ ছাবজেক্ট ৰিজাৰ্ভ ছাবজেক্ট নেক্সট থাৰ্ড পইণ্টটো হ'ল ইট ইন্ট্ৰডিউচ ফাৰ্ষ্ট টাইম বাইকেমেৰেলিজিম এতিয়াও আমাৰ দিনত আছে নহয় জানো ডাইৰেক্ট ইলেকশ্যন ইন দ্য কাণ্ট্ৰি ইয়াতে দেখিলেনে ইয়াতে ডাইৰেক্ট ইলেকশ্যন হ'ল কিন্তু 1999 যিখন আমি এক্ট পাইছিলোঁ তাত কিন্তু ডাইৰেক্ট ইলেকশ্যনৰ কথা নাছিলে গতিকে ডাইৰেক্ট ইলেকশ্যন কেতিয়া হৈছিলে লিমিটেড এণ্ড ইনডাইৰেক্ট প্ৰভিজনছ ফৰ ইলেকশ্যন ক'ত আছিলে স্পেচিফিকেলি এই এক্টকেইখনৰ নাম মনত ৰাখিব বহুত ইম্পৰ্টেণ্ট হয় কনফিউজন আহিব পাৰে Thus, Indian Legislative Council was replaced by bicameral legislature consisting of upper house, যিখিনি আমাৰ এতিয়া was upper house মানে হৈছে যিখন elderly মানে ৰাজ্যসভা and lower house মানে হৈছে যিখন লোকসভা যিখন representation যায় সেইখন আৰু majority of the members of both houses were chosen by the direct election. It required that 3 of the 6 members of the Viceroy Executive Council are Indians. So 50% seat di dile Indians or karne. ঠিক আছে it extended the principle of communal representation providing separate Sikh Indian Christian Anglo-Indians and Europeans এইটো দেখিছেনে এইটো এটা সিকোয়েন্স হৈ গ'ল প্ৰথমতে হিন্দু আৰু মুছলিম বুলি সেপাৰেট ইলেক্টৰেট আহিছিলে আৰু এইটো কিন্তু এক্সটেন্ড কৰা হৈ গ'ল গতিকে যেটো পলিসি আছিল ব্ৰিটিছৰ ডিভাইড এণ্ড ৰুল সেইটো বেছি ষ্ট্ৰং হৈ গ'ল নহয় জানো যদিও আপোনালোকৰ এডমিনিষ্ট্ৰেশ্যনখিনি অলপ লুজ কৰি পেলাই ইণ্ডিয়াক ৰিপ্ৰেজেণ্টেশ্যন দিছে কিন্তু আনহাতে তেওঁলোকে কি কৰিছে ডিভাইড এণ্ড ৰুল কৰি আছে It granted franchise a limited number of people on the basis of the property, tax and education. বৰ্তমান আমাৰ দিনত কি আছে এডাল্ট ফ্ৰেঞ্চাইজ আছে মানে 18 বছৰৰ জুখিনিয়ে ওপৰত হয় আপোনাৰ প্ৰপাৰ্টি কিমান থাকে এডুকেশ্যন কিমান থাকে সেইটো নো মেটাৰ কিন্তু তেতিয়াৰ দিনত লিমিটেড আছিল আৰু সেইটো কিহৰ ওপৰত বেছ কৰিছিলে যাৰ ধন টকা পইচা আছিলে গভৰ্ণৰক হেল্প কৰিব পাৰিছিলে জমিদাৰক হেল্প কৰিব পাৰিছিলে কিবা দৰকাৰ হ'লে কামত আহিছিলে সেইখিনি মানুহক বেছি প্ৰিফাৰেন্স দিয়া হৈছিলে ভোটৰ কাৰণে ঠিক আছে ইট created a new office high commissioner for India এটো বহুত ইম্পৰ্টেন্ট হৈ গ'ল এতিয়া অলপ আগতে আৰু এখন আমি এক্ট পাইছিলো যিখনৰ সেক্ৰেটাৰী অফ ষ্টেট ফৰ ইণ্ডিয়া এষ্টাব্লিছ কৰিছিলে আৰু সেইটো পোষ্টৰ নিচিনাকে হাই কমিশনাৰ অফ ইণ্ডিয়া আহিছিলে গতিকে কোনটো পোষ্ট
বনাইছিলে কোনখন এক্টে সেইটো আপোনালোকে মনত ৰাখিব আৰু সেই যিটো পোষ্ট আছিলে হাই কমিশ্যনাৰ ফৰ ইণ্ডিয়া সেইটো ক'ত ক্ৰিয়েট কৰা হৈছিলে লণ্ডনত এণ্ড ট্ৰান্সফাৰ্ড ইনটু দ্য চাম অফ দ্য ফাংচন পাৰফৰ্ম বাই দ্য ছেক্ৰেটাৰী অফ ষ্টেট ঠিক আছে গতিকে ছেক্ৰেটাৰী অফ ষ্টেটৰ যিখিনি কাম আছিলে সেইখিনি কিছুমান কাম হাই কমিশ্যনাৰক দি দিয়া হৈছিলে It provided establishment of Public Service Commission, এইটো ইম্পৰ্টেণ্ট হৈ যায় Hence, the Public Service Commission was set up in 1926. 1919ত আপোনাৰ একখনে বনাইছিলে আৰু 1926ত আপোনাৰ Central Public Service Commissionখন হৈ গৈছিলে It separated for the first time provincial budget from the central budget and provincial legislature to enact their budget. Again, আপোনাৰ বাজেটৰ বিষয়ে এটা সিকোয়েন্স হৈ গ'ল নহয় জানো প্ৰথমতে বাজেট আপোনাৰ ডিসকাস কৰিবলৈ দিয়া হৈছিলে তাৰপিছত বাজেট আপোনাৰ সাপ্লিমেন্টাৰী কোৱেশ্চন সুধিবলৈ দিয়া হৈছিলে আৰু এটা সেপাৰেট কৰি দিলে বাজেট সেন্ট্ৰেল এণ্ড প্ৰভিন্সিয়েল বুলি এটা সেন্ট্ৰেল আৰু প্ৰভিন্সিয়েল বুলি কিয় সেপাৰেট কৰি দিছিলে কাৰণ ইয়াতে আপোনাৰ সেন্ট্ৰেল এণ্ড প্ৰভিন্সিয়েল দুটা সাবজেক্ট হৈ গ'ল নেক্সট ইম্পৰ্টেণ্ট পইণ্টটো হ'ল ইট প্ৰভাইডেড ফৰ এপইণ্টমেণ্ট অফ ষ্টেটুটৰী কমিশ্যন inquire into and report working after 10 years যাক কোৱা হয় সাইমন কমিশ্যন বুলি আমি নেক্সট পাম অলপ পাছত তাৰ আগতে আমি এটা কোৱেশ্চন কৰি লওঁ which one of the following act of British India strengthened the viceroy authority over the executive council submitting portfolio এই wordটো দিয়ে আছে কিমান স্পেচিফিকেলি দেখিছেনে ডিপাৰ্টমেণ্টেল চিষ্টেম গতিকে আপোনালোকে এই উত্তৰটো পাই গ'ল মোক কমেণ্ট ছেকশ্যনত জনাব ডাইৰেক্ট কুৱেশ্যন ডিফিকাল্ট নহয় এতিয়া আমি ইন ব্ৰিফ অলপ আহোঁ সাইমন কমিশ্যনৰ বিষয়ে ডিটেইলছত আমি যেতিয়া মডাৰ্ণ হিষ্ট্ৰী পঢ়িম ডিটেইলছত পাম ইয়াৰ এটা অভাৰভিউ দিবলৈ বিচাৰিছে যাতে যিখিনি এক্ট আছে যিখিনি এডমিনিষ্ট্ৰেশ্যন হৈছিলে সেইখিনি এটা কণ্টিনিউশ্যন বনি থাকে এতিয়া নৱেম্বৰ 1927ত আপোনালোকৰ এখন কমিশ্যন বনিছিলে সাইমন কমিশ্যন আৰু চেয়াৰমেনশ্বিপ অফ জন সাইমন যাৰ আণ্ডাৰ তিনিজন আপোনাৰ ব্ৰিটিছ মানুহ আছিল আৰু সেইকাৰণে ইণ্ডিয়াই সেইটো বস্তু ছাপোৰ্ট কৰা নাছিল ভাল পোৱা নাছিল আৰু এটা আপোনাৰ শ্লোগান দিছিল যেতিয়া সাইমন কমিশ্যন বনিছিলে গো বেক সাইমন আৰু সেই যিখন সাইমন কমিশ্যন বনিছিলে আচলতে 1919ৰ পৰা 20 বছৰৰ পাছত হ'ব লাগিছিলে কিন্তু দুবছৰ আগতেই আপোনালোকৰ সেই কমিশ্যনখন বনাই দিলে সাইমন কমিশ্যন ঠিক আছে আৰু যেতিয়া কমিশ্যন এখন বনাই তেতিয়া তেওঁলোকে ষ্টাডি কৰি পেলাই ৰিপৰ্ট দিব লগা হয় আৰু ৰিপৰ্ট দিছিলে সেইকাৰণে আণ্ডাৰ দিছ নিউ কনষ্টিটিউশ্যন এইটো কাৰ বিষয়ে কোৱা হৈছে এতিয়া সাইমন কমিশ্যন বনাইছিলে 1919ত যিখিনি আপোনাৰ এডমিনিষ্ট্ৰেশ্যন হৈছিলে কাৰণ ৰিপ্ৰেজেণ্টেশ্যন বাঢ়িছিলে ডিচেণ্ট্ৰেলাইজেশ্যন কৰিছিলে বহুতখিনি ছিগনিফিকেণ্ট চেঞ্জেছ হৈছিলে তেওঁলোকৰ কাৰণে ইণ্ডিয়াৰ কাৰণে কিমান চেঞ্জ হৈছিলে ইমান বিশেষ কথা নাই কিন্তু তেওঁলোকৰ কাৰণে সেইখন এখন এক ধৰণৰ নিউ কনষ্টিটিউশ্যন আছিলে 1919ৰ একখন আৰু সেইখনত ষ্টাডি কৰিবৰ কাৰণে সাইমন কমিশ্যন বনাইছিলে গতিকে নিউ কনষ্টিটিউশ্যন মানে এইখনৰ কথা কোৱা হৈছে All the members of the Simon Commission were British, hence they boycotted the commission and submitted report in 1930. Simon Commissioner recommendation mainly কি আছিলে এইখিনি আমি বেছি ভালকে ডিটেইলছত মডাৰ্ণ হিষ্ট্ৰী পাওঁ তথাপি চাই লওঁ এভলিউশ্যন অফ দ্য ডায়াৰ্কি মানে কি আছিলে ট্ৰান্সফাৰ্ড ছাবজেক্ট ৰিজাৰ্ভ ছাবজেক্ট নহয় জানো সেই চিষ্টেমটো এবলিছ কৰি দিছিলে এক্সটেনশ্যন অফ ৰেছপন্সিবল গভৰ্ণমেণ্ট এতিয়া কোনে আনিছিলে সেইটো ইম্পৰ্টেণ্ট হৈছে আপোনালোকৰ কাৰণে এষ্টাব্লিছ দ্য ফেডাৰেশ্যন অফ ব্ৰিটিছ ইণ্ডিয়া এণ্ড দ্য প্ৰিন্সলি ষ্টেট এতিয়া ফেডাৰেশ্যন বুলি ক'লে কি হ'ব ইউনিয়ন আৰু ষ্টেট লিষ্ট গতিকে সেই চিষ্টেমটো এষ্টাব্লিছ কৰিবলৈ চেষ্টা কৰা হৈছিলে আৰু কণ্টিনিউশ্যন অফ দ্য কমিউনেল ইলেক্টৰেট এতিয়া অপশ্যনত কেতিয়াবা আপোনালোকৰ দিব পাৰে যে আমি পাই আহিলোঁ কমিউনেল মেইনলি আপোনালোকৰ দিছিলে 1909 এণ্ড 1990 কৰে নহয় জানো কিন্তু এই সাইমন কমিশ্যনৰ এইটো কমিউনেল ইলেক্টৰেটটো এক্সটেণ্ড কৰিছিলে To consider proposal of the commission, British government conducted 3 roundtable conferences. এই তিনিখন roundtable conferences বনোৱা কৰা হৈছিলে য'ত ইণ্ডিয়ানছৰ মানুহো থাকিব আৰু ব্ৰিটিছ মানুহো থাকিব 1930, 31, 32 এনেকৈ বুলি তিনিখন কনফাৰেন্স হৈছিলে আৰু কংগ্ৰেছে আপোনাৰ ছেকেণ্ডখনহে এটেণ্ড কৰিছিলে বাকীকেইখনৰ বাকীখিনিয়ে গৈছিলে যদিও তেওঁলোকৰ কোনো পলিটিকেল চে নাছিল সেইটোৰ সময়ত গতিকে একো লাভ হোৱা নাছিলেও যদিও ইণ্ডিয়াৰ ৰিপ্ৰেজেণ্টেশ্যন হৈছিল গতিকে সেই 3 roundtable conferenceত ৰিপ্ৰেজেণ্টেশ্যন দিবৰ কাৰণে কনভিন্স কৰিব বিচাৰিছিলে আৰু on the basis of this discussion white paper on the constitutional reform was prepared and submitted to the consideration of the joint select committee এইখিনি ইমান ইম্পৰ্টেণ্ট নহয় just a knowledge ইয়াতে এটা ইম্পৰ্টেণ্ট কথা আছে যিখিনি সাইমন কমিশ্যনৰ ৰিকমেণ্ডেশ্যন আছিলে incorporated in the government of India Act 1935 ঠিক আছে এইটো কোৱেশ্চন আহিব পাৰে গতিকে 1935ৰ যিখিনি প্ৰভিজনছ আছে সেই প্ৰভিজনছখিনি কোনে দিছিলে সাইমন কমিশ্যনে দিছিলে আনহাতে আৰু এটা ইম্পৰ্টেণ্ট হৈছে যে বৰ্তমানৰ যিখন আমাৰ কনষ্টিটিউশ্যন আছে তাৰ বহুতখিনি ৰুলছ ৰেগুলেশ্যন এডমিনিষ্ট্ৰেশ্যন এইখন গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1935ৰ পৰা লোৱা হৈছে গতিকে বস্তুবিলাকৰ লিংক আছে নেক্সট আমি আহোঁ কমিউনেল এৱাৰ্ড ৰামছে মেকডনাল্ড যিজন আপোনাৰ ব্ৰিটিছ Prime Minister Sile announced a scheme of representation of the minorities came to be known as the Communal Award. It is Communal Award যিটো আছে এটা স্পেচিফিকেলি মাইনৰিটিজৰ কাৰণে কোৱা হৈছে যিখিনি আপোনাৰ সেপাৰেট ইলেক্টৰেট আনি দিয়া হৈছিলে 1919 এণ্ড 1909ৰ একখনেৰে গতিকে
সেইখিনি ডিভাইড এণ্ড ৰুল পলিচিখন আৰু বেছি ষ্ট্ৰং কৰা গৈছিল ইণ্ডিয়াত ব্ৰিটিছৰ দ্বাৰা আৰু সেই ছেপাৰেট ইলেক্টৰেট কাৰ কাৰণে দিয়া হৈছিলে মুছলিম শিখ ইণ্ডিয়ান খ্ৰীষ্টিয়ান এংলো ইণ্ডিয়ানছ ব্ৰিটিছ বাট অলছ' এক্সটেণ্ডেড টু দ্য ডিপ্ৰেছ ক্লাছেছ মানে সেইখিনি সময়ত যিখিনি লোৱাৰ ক্লাছেছ আছিলে তেওঁলোকে হিন্দু ছেকশ্যনৰ ভিতৰত থকাৰ পাছতো ইনজাষ্টিছ ফিল কৰিছিলে আৰু সেই ইনজাষ্টিছটোৰ চেণ্টিমেণ্টটো তেওঁ ব্ৰিটিছসকলে ইণ্ডিয়াৰ নিজৰ মানুহখিনিৰ এগেইনষ্টতে ইউজ কৰিছিলে Gandhiji was distressed over the extension of the principle of communal representation of the depressed classes, undertook first unto death till in the Pune jail. আপোনাৰ সেইটো সময়ত আপোনালোকে পিছত পাব মডাৰ্ণ হিষ্ট্ৰী যেটা পুনা পেক কৰা হৈছিলে এতিয়া যিখিনি লোৱাৰ ক্লাছৰ ডিপ্ৰেছ ক্লাছৰ মানুহ আছিলে তেওঁলোকৰ ৰিপ্ৰেজেণ্টেশ্যন হৈছিল কোন বি আৰ আম্বেদকাৰ আৰু বি আৰ আম্বেদকাৰে তেওঁলোকৰ মানুহখিনি এটা ভইচ দিবলৈ বিচাৰিছিলে কিন্তু সেই ভইচটো যদি দিয়া গ'লহেঁতেন থ্ৰু কমিউনেল ইলেক্টৰেট তেতিয়া ইণ্ডিয়াৰ মানুহখিনি আৰু বেছি ছেপাৰেট হৈ গ'লহেঁতেন আৰু বেছি ডিভাইড হৈ গ'লহেঁতেন নহয় জানো কাষ্ট ক্ৰীড অলৰেডি আমাৰ ইয়াত এতিয়াও আছে গতিকে সেই ছিষ্টেমটো আপোনালোকৰ এই ব্ৰিটিছৰ সময়তেই বহুত ষ্ট্ৰং হৈ উঠিছিলে আৰু সেইটো গান্ধীজীয়ে বহুত ভালকৈ বুজি পাইছিলে আৰু সেই কমিউনেল যিখন ৰিপ্ৰেজেণ্টেশ্যন আছিল সেই ৰিপ্ৰেজেণ্টেশ্যনটো ডিপ্ৰেছ ক্লাছক দিয়াটো বিচৰা নাছিল নহ'লে ডিপ্ৰেছ ক্লাছখিনি হিন্দু ছ'চাইটিৰ পৰা ছেপাৰেট হৈ গ'লহেঁতেন এতিয়া বহুত টাইমত আপোনালোকে যেতিয়া ক্ৰিটিচিজম পাব গান্ধীজীৰ বিষয়ে হিষ্টৰিয়ানছে বহুত ক্ষেত্ৰত লিখে এইটোৰ বিষয়ে যে গান্ধীজীৰ কাষ্টৰ অপিনিয়নৰ বিষয়ে যিটো আপোনালোকৰ আম্বেদকাৰৰ সৈতে মিলা নাছিল আৰু সেইটো কাৰণে বহুত ক্ষেত্ৰত গান্ধীজীৰ ক্ৰিটিচিজম হয় কিন্তু আচল মূল মন্ত্ৰটো আছিল এইটোৱে যে ইণ্ডিয়াৰ মানুহখিনি গান্ধীজীয়ে কেতিয়াও ডিভাইড কৰিব বিচৰা নাছিল লাগিলে সেইটো কাষ্টৰ ওপৰতে হওক লাগিলে সেইটো ৰিলিজনৰ ওপৰতে হওক আৰু সেইটো নহ'বৰ কাৰণে গান্ধীজীয়ে ফাষ্ট লৈছিল আৰু সেই ফাষ্টটো ভাঙিবৰ কাৰণে আপোনালোকৰ কংগ্ৰেছ আৰু ডিপ্ৰেছ ক্লাছৰ মাজত এটা এগ্ৰিমেণ্ট কৰা হৈছিল আৰু সেই এগ্ৰিমেণ্টটোকে কোৱা হয় পুনা পেক্ট বুলি ঠিক আছে পুনা পেক্ট ৰিটেইন দ্য হিন্দু জইণ্ট ইলেক্টৰেট এতিয়া জইণ্ট ইলেক্টৰেট সেই পুনা পেক্টৰ কাৰণে হৈ গ'ল জইণ্ট ইলেক্টৰেট মানে কোনো এটা ছেপাৰেট ইলেক্টৰেট নহ'ব এতিয়া হিন্দুখিনিৰ ভিতৰত যিখিনিয়ে কাষ্ট নহওক লোৱাৰ ক্লাছ আপাৰ ক্লাছ মিডিল ক্লাছ চবেই একেলগেই ৰিপ্ৰেজেণ্টেশ্যন দিব একেলগেই ভোট দিব কোনো নিজৰ মানুহক বুলি ভোট দিব নোৱাৰে এণ্ড গেভ দ্য ৰিজাৰ্ভ ছিট টু দ্য ডিপ্ৰেছ ক্লাছেছ এতিয়া যেনেকৈ ধৰক আমাৰো ৰিজাৰ্ভ বৰ্তমানৰ ছিষ্টেমতো ৰিজাৰ্ভ ছিট কিছুমান আছে আৰু সেইটো ৰিপ্ৰেজেণ্টেশ্যন হ'ব লাগে কাৰণ যিখিনি মানুহৰ লোৱাৰ কাষ্টৰ নিজৰ ভইচ নাথাকে তেওঁলোকক ৰিপ্ৰেজেণ্টেশ্যন পলিটিকেল প্লেটফৰ্মত দিয়া বহুত উচিত তেতিয়াহে তেওঁলোকে নিজৰ বিষয়ে ক'ব পাৰিব নহয় জানো গতিকে সেই ৰিজাৰ্ভ ছিটটোৰ কথা কোৱা হৈছিল সেই পুনা পেক্টৰ কথাতেই ঠিক আছে এতিয়া আমি আহোঁ এখন আকৌ এটা পুৰণা কুৱেশ্যন কিন্তু আপোনালোকৰ কাৰণে ইম্পৰ্টেণ্ট হৈ যাব পাৰে APSCৰ বিষয় এতিয়া এইখিনি আমি পঢ়া নাই চুৰাট স্প্লিট অল পাৰ্টি কনভেনশ্যন পূৰ্ণ স্বৰাজ ৰিজলিউশ্যন পিছত আপোনালোকে পঢ়িলে পাব কিন্তু ইয়াতে দিছে এটা কমিউনেল এৱাৰ্ড ঠিক আছে ইয়াৰ ভিতৰত কোনটো শুদ্ধ লিষ্টিং কৰিব লাগে গতিকে চনখিনিও আপোনালোকৰ কাৰণে ইম্পৰ্টেণ্ট হৈছে স্পেচিফিক ডেট হিচাপে মনত নাৰাখিলেও কোনখন এক্টে কিমান চনত আহিছিলে কি প্ৰভিজন আনিছিলে সেইখিনি অলপ ভালকৈ মন দি চাব লাগিব এতিয়া আমি মেইন এক্ট এখনৰ কাৰণে আহোঁ গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1935 দ্য এক্ট মাৰ্ক দ্য ছেকেণ্ড মাইলষ্টন টুৱাৰ্ডছ কমপ্লিটলি ৰেছপনচিবল গভৰ্ণমেণ্ট এতিয়া ৰেছপনচিবল গভৰ্ণমেণ্ট ফাৰ্ষ্ট কোনে আনিছিলে ফাৰ্ষ্ট টাইমৰ কাৰণে সেইটো মনত কৰক ইট প্ৰভাইডেড ফৰ এষ্টাব্লিছমেণ্ট অফ অল ইণ্ডিয়া ফেডাৰেশ্যন কনচিষ্টিং অফ প্ৰভিন্সেছ এণ্ড প্ৰিন্সলি ষ্টেটছ এতিয়া অলপ আগতে আমি পাই গ'লোঁ যে প্ৰভিন্সেছ এণ্ড প্ৰিন্সলি ষ্টেটৰ পৰা ৰিপ্ৰেজেণ্টেশ্যন দিবলৈ গৈছে আৰু এইটো স্পেচিফিকেলি মেনশ্যন কৰা হৈছে আপোনালোকৰ গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1935ত আৰু এতিয়া বৰ্তমানৰ দিনত ধৰক যেনেকৈ আছে ষ্টেট লিষ্ট বা চেণ্ট্ৰেল লিষ্ট বা কনকাৰেণ্ট লিষ্ট আৰু সেই ছিষ্টেমটো ক'ৰ পৰা আহিছে গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1935ৰ পৰা আৰু সেই থ্ৰী লিষ্টখন কি আছিল তেতিয়াৰ দিনত ফেডাৰেল লিষ্ট মানে চেণ্টাৰ যিখন আছিল প্ৰভিন্সিয়েল লিষ্ট মানে বৰ্তমানৰ ষ্টেট লিষ্ট বুলি ধৰিব ল'ব পাৰে আৰু কনকাৰেণ্ট লিষ্ট ঠিক আছে ক'ত কিমানটা আইটেম আছিল সেইটো ইমান ইম্পৰ্টেণ্ট নহয় এতিয়া গভৰ্ণমেণ্ট অফ ইণ্ডিয়াক 1935 আৰু কি প্ৰভিজন দিছিলে ইট এবলিছ দ্য ডাইৰাৰ্কি ইন দ্য প্ৰভিন্সেছ এণ্ড ইণ্ট্ৰডিউচ দ্য প্ৰভিন্সিয়েল অট'নমি এতিয়া ডাইৰাৰ্কি কি হয় আৰু ডাইৰাৰ্কি কোনে আনিছিলে প্ৰথম সেইটো আপোনালোকে কোনখন এক্টৰ দ্বাৰা হৈছিল অলপ ৰিকল কৰিব কিন্তু ইয়াতে স্পেচিফিকেলি মনত ৰাখিব লগা কথা যে ইয়াতে প্ৰভিন্সত এবলিছ কৰিছিলে প্ৰভিন্সত এবলিছ কৰি দিয়াৰ কাৰণে ইণ্ট্ৰডিউচ কি কৰিছিলে প্ৰভিন্সিয়েল অট'নমি কিন্তু এক্ট ইণ্ট্ৰডিউচ ৰেছপনচিবল গভৰ্ণমেণ্ট ইন দ্য প্ৰভিন্সেছ কাৰণ যেতিয়া অট'নমি দিব তেতিয়া ৰিপ্ৰেজেণ্টেশ্যন আহিব যেতিয়া ৰিপ্ৰেজেণ্টেশ্যন আহিব তেতিয়া ৰেছপনচিবল গভৰ্ণমেণ্ট হ'ব নহয় জানো গভৰ্ণৰ ৱাজ ৰিকুৱাৰ্ড টু এক্ট উইথ দ্য এডভাইচ অফ দ্য মিনিষ্টাৰ ৰেছপনচিবল টু দ্য প্ৰভিন্সিয়েল গভৰ্ণমেণ্ট যেতিয়া ৰিপ্ৰেজেণ্টেশ্যন আহিব তেতিয়া এটা ৰেছপনচিবিলিটি আহিব গতিকে কিবা এটা কাউন্সিল বা মিনিষ্ট্ৰী বা কিবা এটা বডিৰ প্ৰতি ৰেছপনচিবিলিটি মানে আনচাৰেবল হৈ যাব ইট প্ৰভাইডেড দ্য এডপশ্যন অফ ডাইৰাৰ্কি এট দ্য চেণ্টাৰ এইটো ইম্পৰ্টেণ্ট হৈছে এটা আমি অলপ আগতে পালোঁ যে প্ৰভিন্সত এবলিছ কৰিলে কিন্তু ইয়াতে চেণ্টাৰত ইণ্ট্ৰডিউচ কৰিলে এইটো ইম্পৰ্টেণ্ট পইণ্ট
Federal subjects were divided into reserve subject and transfer subject. যেটো normal hierarchy rule হয় reserve subject, transfer subject. নহয় জানো? It introduced bicameralism in 6 out of 11 provinces. Bombay, Bengal, Madras, Bihar, Assam, United Province were made bicameral consisting of legislative council. এতিয়া গোটেইকেইখনৰ নামটো মনত ৰাখিবলৈ অলপ দিগদাৰ হ'ব পাৰে, তথাপি যদি ৰাখিব পাৰে বেছি ভাল হ'ব। It further extended the principle of communal representation. দেখিছেনে তথাপিও communal representationটো বঢ়াই গৈ আছে। এতিয়া মাজত ধৰি আপোনালোকৰ যেতিয়া পুনা পেক্ট হ'ল তেতিয়া ডিপ্ৰেছ ক্লাছখিনিৰ যিখিনি communal representation হোৱা প্ৰচেষ্টা এটা আছিলে ব্ৰিটিছৰ সেই কিন্তু বন্ধ হৈ গ'ল। কিন্তু তথাপি তেওঁলোকে প্ৰচেষ্টা আৰু চলাই আছে। Communal representation for depressed classes, women and labor. ঠিক আছে। It abolished the Council of India established by the Government of India Act 1858. Council of India abolish কৰিছিলে, ইম্পৰ্টেণ্ট হৈ যায়। ঠিক আছে। এতিয়া আমি 1858ৰ যিখন এক্ট পাইছিলোঁ তাতে আমি কাউন্সিল অফ ইণ্ডিয়াখন 1850 এক্টে বনাইছিলে বুলি নাই পোৱা, কিন্তু ইয়াতে ডাইৰেক্ট দিছে। গতিকে 35এ কাউন্সিল অফ ইণ্ডিয়া এক্টক এবলিছ কৰিছিলে আৰু 1858তে আপোনালোকৰ এখন বনাইছিলে। এইটো আপোনালোকে ইয়াতে মনত কৰি যাব লাগিব। The Secretary of State for India was provided with a team of advisors to normal point. They extended the franchise. About 10% of the total population got right voting. এতিয়া এডাল্ট ফ্ৰেঞ্চাইজটো এতিয়াৰ দিনত আছে। তেতিয়া অলপ আগতে আমি পাই গৈছিলোঁ যে ফ্ৰেঞ্চাইজ দিছিলে, কিন্তু কাক দিছিলে? প্ৰপাৰ্টি থকা মানুহক। কিন্তু ইয়াতে অলপ কিছুমান মানুহক আৰু অলপ বঢ়াই দিলে। It provide establishment of the Reserve Bank of India. এইটো ইম্পৰ্টেণ্ট হৈ যায়। ঠিক আছে। ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া কোনখন এক্টে আপোনালোকৰ দিয়া গৈছিল। Next point, it established not only a federal public service but also a provincial service. ঠিক আছে। এইটো এতিয়া অলপ আগতে আৰু এখন এক্ট আমি পাই গ'লোঁ য'ত চেণ্ট্ৰেল পাব্লিক ছাৰ্ভিচ বনাইছিলে। সেই এক্টখনৰ নাম এগেইন আপোনালোকে মনত কৰক। নেক্সট পইণ্টটো হ'ল ইট প্ৰভাইড ফৰ এষ্টাব্লিছমেণ্ট অফ ফেডাৰেল কোৰ্ট। এতিয়া যিখন 1935ৰ এক্ট আছিল সেইখনে চব বস্তুবোৰ দুটা কৰি দিছিলে। মানে আপোনাৰ চেণ্টাৰতো আছে, প্ৰভিন্সতো আছে। গতিকে সেই ধৰণে কোৰ্টো থাকিলে, চেণ্টাৰটো থাকিব আৰু প্ৰভিন্সতো থাকিব। গতিকে এষ্টাব্লিছমেণ্ট অফ দ্য ফেডাৰেল কোৰ্ট হ'ল। ইয়াতে আপোনালোকে আৰু এখন এক্ট পাইছিলে য'ত সুপ্ৰিম কোৰ্ট এষ্টাব্লিছ হৈছিলে। সুপ্ৰিম কোৰ্ট কোনখন এক্ট আপোনালোকে আকৌ মনত কৰিব। এতিয়া আমি আহোঁ লাষ্ট এক্টখন, ইণ্ডিয়ান ইণ্ডিপেণ্ডেন্স এক্ট অফ 1947. ব্ৰিটিছ প্ৰাইম মিনিষ্টাৰ ক্লেমেণ্ট এটলি ডিক্লেয়াৰ্ড that the British rule in India would end by 30 June 1948. এতিয়া বহুত দিনৰ পিছত দিছিলে, কিন্তু আমাৰ ইণ্ডিয়া বহুত সোনকালে হৈ গ'ল। ঠিক আছে। This announcement followed by the agitation by the Muslim League and demanding partition of the country. সেইটো সময়ত পিছত মডাৰ্ণ হিষ্ট্ৰী পঢ়িলে গম পাব যে মুছলিম লীগ এষ্টাব্লিছ হোৱাৰ পাছৰ পৰাই এখন ছেপাৰেট কাণ্ট্ৰিৰ বিষয়ে তেওঁলোকে লাগি আছিলে। আৰু কংগ্ৰেছৰ আণ্ডাৰতো যিখিনি সৰু কিছুমান গ্ৰুপ আছিলে সেই তেওঁলোকেও সেই মুছলিম লীগক অপ'জ কৰি আছিলে। আৰু বহুতখিনি মাজত ধৰি ষ্টৰিজ আছে, পিছত ভালদৰে গম পাব। আৰু সেই যেতিয়া ক্লিমেণ্ট এটলিয়ে এনাউন্স কৰিলে যে ইণ্ডিয়া ইণ্ডিপেণ্ডেন্স হ'ব 30 জুনত, তেতিয়া মুছলিম লীগে পাকিস্তান ডিমাণ্ড কৰিবলৈ ল'লে আৰু বেছি ডিমাণ্ড কৰিবলৈ ল'লে। এনেই নৰ্মেল ডিমাণ্ড কৰাটো বহুত আগৰ পৰাই চলিয়ে আছিলে। On June 3rd, 1947, British government made it clear that a constitution framed by the Constitutional Assembly of India cannot apply to those parts of the country which are unwilling to accept it. এতিয়া ব্ৰিটিছৰ দিনত ইণ্ডিয়াখন ইমান বেছি ডিভাইড হৈ গ'ল। এটাতো পাকিস্তান পাৰ্টটো আছে, পাকিস্তান আৰু বাংলাদেশ পাৰ্ট, কিন্তু নিজৰ ভিতৰতো ইমান সৰু পাৰ্টত ভাগ হৈ গ'ল যে এতিয়া সেই সৰু ইউনিটবিলাকে এটা ইউনিফৰ্ম ছিষ্টেমৰ আণ্ডাৰত আহিবৰ কাৰণে ডিনাই কৰিছিলে। পিছত আৰু পষ্ট ইণ্ডিপেণ্ডেন্স ইণ্ডিয়া যেতিয়া পঢ়িব ভালদৰে গম পাব, বহুত ইণ্টাৰেষ্টিং হয়। On the same day, Lord Mountbatten, the Viceroy of India, put forth a partition plan and known as the Mountbatten Plan. আৰু Mountbatten Plan কি হয় ইন ডিটেইলছত আপোনালোকে হিষ্ট্ৰীত ভালকৈ পাব। আৰু সেই 3rd জুনৰ যিখন প্লেন বুলি কয় সেইটো কোনে দিছিলে? মাউণ্টবেটেনে। ঠিক আছে। এই এক্টখনৰ যিখিনি প্ৰভিজন হ'ব, বৰ্তমানৰ যিখিনি ছিষ্টেম চলি আছে সেইখিনি অলপ মনত কৰিলে আপোনালোকে এই এক্টখনৰ বিশেষ প্ৰভিজন কেইটা মনত ৰাখিব। ইট এণ্ডেড দ্য ব্ৰিটিছ ৰুল। নৰ্মেল কথা, 1947ত ইণ্ডিপেণ্ডেন্স হৈছিল যেতিয়া ব্ৰিটিছ ৰুল এণ্ড হ'বই। পাৰ্টিশ্যন অফ ইণ্ডিয়া এণ্ড ক্ৰিয়েশ্যন অফ 2 ইণ্ডিপেণ্ডেণ্ট ডমিনিয়ন, ইণ্ডিয়া এণ্ড পাকিস্তান নৰ্মেল, এণ্ড ৰাইট টু secede ফ্ৰম দ্য ব্ৰিটিছ কমনৱেলথ। এতিয়া ব্ৰিটিছ কমনৱেলথ কাক কয় আপোনালোকে সেইটো অলপ ৰিচাৰ্চ কৰিব। ঠিক আছে, জনাটো উচিত। It abolished the office of the Viceroy, and no act of British Parliament passed after 15 August 1947 was to extend to either to the new dominion unless it was extended by law of the legislature of the dominion. মানে কিছুমান ধৰক এক্স আছে, ইণ্ডিয়াৰ এক্স আছে, কিন্তু সেইবোৰ পাকিস্তানত তেতিয়াহে এপ্লাই হ'ব যদি সেই পাকিস্তানৰ
লেজিসলেচাৰে সেইটো এলাউ কৰে বহুত বেছি ইম্পৰ্টেণ্ট পইণ্ট নহয় এইটো ইট এবলিছ দ্য ছেক্ৰেটাৰী অফ ষ্টেট ফৰ ইণ্ডিয়া এণ্ড ট্ৰান্সফাৰ্ড হিজ ফাংচন টু দ্য ছেক্ৰেটাৰী অফ ষ্টেট ফৰ কমনৱেলথ এফেয়াৰ্ছ এইটো এটা মনত ৰাখিবলগীয়া কথা ছেক্ৰেটাৰী অফ ষ্টেট কোনে বনাইছিলে আৰু কোনে এবলিছ কৰিছিলে যেতিয়া ছেক্ৰেটাৰী অফ ষ্টেট বনাইছিলে তেওঁ কিছুমান কাম দিয়া হৈছিল আৰু তাৰে কিছুমান কাম পিছত হাই কমিশ্যনাৰক দিয়া হৈছিল নহয় জানো দুটা পোষ্ট আমি এতিয়ালৈকে পাইছোঁ আৰু এই 1947ৰ যিখন এক্ট হয় তেওঁলোককতো এতিয়া দৰকাৰেই নাই তেওঁলোক এতিয়া যাবগৈ গতিকে সেই পোষ্টটো এবলিছ কৰি দিয়া হৈছিল আৰু সেই ফাংচনখিনি কাক দিয়া হৈছিল ছেক্ৰেটাৰী অফ ষ্টেট ফৰ কমনৱেলথ এইটো ইম্পৰ্টেণ্ট হয় এই কমনৱেলথটোৰ সলনি আপোনালোকে হাই কমিশ্যনাৰক দি দিলে এনেকৈ বুলি ষ্টেটমেণ্টটো দিব পাৰে ঠিক আছে এতিয়া ছেক্ৰেটাৰী অফ ষ্টেটৰ কামখিনি হাই কমিশ্যনাৰক যদি দিয়ে সেইখন বেলেগ এক্ট আৰু ছেক্ৰেটাৰী অফ ষ্টেটৰ কামখিনি যদি আপোনাৰ ছেক্ৰেটাৰী অফ ষ্টেট ফৰ কমনৱেলথ এফেয়াৰ্ছক যদি দিয়ে সেইখন এখন বেলেগ এক্ট দুখন বেলেগ বেলেগ কনফিউজন নহ'ব It proclaimed the lapse of the British paramountcy over the Indian princely states and treaty relation with the tribal areas. গতিকে কোনো একো বিশেষ মানে প্ৰভিজন ট্ৰাইবেলছৰ এৰিয়াৰ কাৰণেও তেওঁলোকে এটা ৰাখি নথলে প্ৰথম অৱস্থাত কি হৈছিলে ট্ৰাইবেল যিখিনি এৰিয়া আছে যেনেকৈ ধৰক নৰ্থ ইষ্টৰ এৰিয়াখিনি হওক অসম বেংগল বা ঝাৰখণ্ড বা সাউথৰ এৰিয়াখিনি হওক সেইখিনি যিখিনি ট্ৰাইবেল আছিল তেওঁলোকক প্ৰটেক্ট কৰিবলৈ চেষ্টা কৰা হৈছিল কাৰণ তেওঁলোকক যিখিনি এৰিয়াত ৰিচোৰ্চ ৰিচ আছিল আৰু তেওঁলোকক ইউটিলাইজ কৰিব বিচাৰিছিল যেনেকৈ ধৰক অসমত চাহ খেতি আহিছিলে বহুতখিনি ঠাইত আপোনালোকৰ কফি খেতি হৈছিলে বহুতখিনিত ইণ্ডিগ' প্লাণ্টেশ্যন কৰা হৈছিল গতিকে সেই তাৰ যিখিনি ট্ৰাইবেল মানুহখিনি আছিল তেওঁলোকক এটা প্ৰটেকশ্যন দিবলৈ বিচাৰিছিলে কিন্তু একচুৱেলি প্ৰটেকশ্যন নহয় তেওঁলোকক ইকনমিকেলি এক্সপ্লইট কৰিব বিচাৰিছিলে গতিকে সেই যেতিয়া এৰি থৈ গ'ল 1947ৰ এক্টখনৰ পাছত গতিকে সেইবোৰৰ কাৰণে যিখিনি ৰুল বনাইছিলে সেই ৰুলবোৰ মানে আঁতৰাই দিলে সেইটোৱে জাষ্ট কোৱা হৈছে ইট গ্ৰাণ্টেড ফ্ৰীডম অফ ইণ্ডিয়ান প্ৰিন্সলি ষ্টেট আইডাৰ টু জইন ডমিনিয়ন অফ ইণ্ডিয়া এণ্ড ডমিনিয়ন অফ পাকিস্তান এতিয়া যিখিনি ফ্ৰীডম প্ৰিন্সলি ষ্টেটক দিলে তেওঁলোকৰ এতিয়া নিজৰ মৰ্জিৰে পাকিস্তানৰ পৰা ইণ্ডিয়াত যাব পাৰে ইট প্ৰভাইডেড ফৰ দ্য গভৰ্নেন্স অফ ইটছ ডমিনিয়ন দ্য provinces by the Government of India in 1935 till the new constitution of frame আৰু এতিয়া Government of India Act যিখিনি rules and regulations আছিল সেইখিনিৰ মতে মানে যেতিয়ালৈকে নতুন ডমিনিয়ন খিনাই মানে পাকিস্তান আৰু ইণ্ডিয়াই যেতিয়ালৈকে নিউ কনষ্টিটিউশ্যন বনাই নলে এই গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1935ৰ মতে চলিব ইট ডিপ্ৰাইভ দ্য ব্ৰিটিছ মনাৰ্ক ইটছ হাই ৰাইট টু ভেটো বিলছ এণ্ড আক্স ফৰ ৰিজাৰ্ভেশ্যন অফ চাৰ্টেন বিল এতিয়া বিলতো দৰকাৰেই নাই কাৰণ ইণ্ডিয়া ফ্ৰীডম হৈ গ'ল গতিকে ব্ৰিটিছ মনাৰ্কৰ বিল ভেটো কৰে বা পাছ কৰে তাৰ কোনো অৰ্থ আছে জানো নাই It designated the Governor General of India and Provincial Governor as a constitutional nominal head of the state. It the Governor General of India মানে একেবাৰে হেড হৈ গ'ল আৰু Provincial Governor as constitutional heads of the states. Constitutional head and stateৰ আপোনালোকৰ provinceৰ head হৈ গ'ল It dropped the title of Emperor of India. It discontinued the appointment to the civil services. তেতিয়াতো civil servicesৰ appointment কোনে কৰিছিলে ব্ৰিটিছেই কৰিছিলে গতিকে সেইটো ডিছকণ্টিনিউ হৈ গ'ল At the stroke of midnight 14 and 15 August 1947, midnightot হৈছিল The British rule at the stroke of midnight 14 and 15 August 1947, midnightot হৈছিল The British rule came to an end and the power was transferred. Lord Mountbatten became the first Governor General of New Dominion of India. It's important হৈ যায় বহুত confusion লাগে and Jawaharlal Nehru became the first Prime Minister. এতিয়া ইণ্ডিপেণ্ডেণ্ট ইণ্ডিয়াৰ গভৰ্ণৰ জেনেৰেল কোন আছিল বুলি ক'লে টেণ্ডেঞ্চি আহিব পাৰে জৱাহৰলাল নেহৰুৰ নাম লোৱাটো কাৰণ তেওঁ প্ৰাইম মিনিষ্টাৰ আছিল কিন্তু গভৰ্ণৰ জেনেৰেল অফ নিউ ডমিনিয়ন অফ ইণ্ডিয়া কোন আছিল মাউণ্টবেটেনে আছিল Constitution of India formed in 1946 became the Parliament of Indian Dominion. Next আপোনালোকৰ দুটা বস্তু আছে এটা ইণ্টাৰিম গভৰ্ণমেণ্ট বুলি আছে এইখন এখন লিষ্ট আৰু এটা ফাৰ্ষ্ট কেবিনেট অফ ফ্ৰী ইণ্ডিয়া বুলি আছে গতিকে ইয়াতে আপোনালোকে গোটেই ডিটেইলছবোৰতো নামটো মনত ৰাখিব নোৱাৰে গতিকে মনত ৰাখিব পাৰিব যিকেইজন একে একে আছিল মানে ইণ্টাৰিম গভৰ্ণমেণ্টতো যি আছিল ফাৰ্ষ্ট কেবিনেট অফ ফ্ৰী ইণ্ডিয়াটো একেই আছিল এই তিনিজন একেই আছিল আৰু যিজন বেলেগ আছিল সেইটো অকণমান স্পেচিফিকেলি মনত কৰিব চেষ্টা কৰিব যেনেকৈ ধৰক বি আৰ আম্বেদকাৰৰ ল' আছিল এডুকেশ্যনৰ মৌলানা আবুল কালাম আজাদ আছিল হেল্থত ৰাজকুমাৰী অমৃত কৌৰ আছিল এইখিনি অলপ মনত ৰাখিব নেক্সট আমাৰ চেপ্টাৰটো অলৰেডি শেষ হৈছে কিন্তু ইয়াতে কিছুমান ইম্পৰ্টেণ্ট পইণ্ট আছে ধৰক অলপ মাৰ্ক কৰি ল'ব The policy of Majestic Government of India increasingly association of India branches of the government এইটো বস্তু কিহৰ পৰা আহিলে এইটো representation of Indians
ঠিক আছে এই এনেকৈ যদি চেণ্টেন্সটো যদি কেতিয়াবা দি দিয়ে তেনেহ'লে আপোনালোকে কোনখন এক্টে দিছে সেইটো অলপ মন কৰিব লাগিব This was done in the recommendation of the Lee Commission, the Superior Civil Services in India. এটা লী কমিশ্যনৰ বিষয়ে আমি ডিটেইলছৰ চেপ্টাৰটোত পঢ়া নাই বা পিছতো নপঢ়োঁ পলিটিত কিন্তু যিখিনি চিভিল ছাৰ্ভিচেছ ৰিলেটেড কমিটি হয় লী কমিশ্যনৰ কথাটো মন কৰিব মানে লী কমিশ্যন কাৰ লগত ৰিলেটেড প্ৰিছলি ষ্টেটৰ লগত ৰিলেটেড চিভিল ছাৰ্ভিচৰ লগত ৰিলেটেড বা কিবা বেলেগ ধৰণৰ অপশ্যন দি দিব পাৰে গতিকে স্পেচিফিকেলি আপোনালোকে ইয়াতে মনত ৰাখিব লাগিব লী কমিশ্যন আপোনাৰ ছুপিৰিয়ৰ চিভিল ছাৰ্ভিচ অফ ইণ্ডিয়াৰ লগত ৰিলেটেড Next, at the important boundary kotha, boundary between the two dominions were determined by the Boundary Commission headed by Redcliffe. Ete amar jikon India Pakistanor boundary ase tak koa hoy Redcliffe line. Ei Redcliffe disile karone Redcliffe line. Pakistan include the provinces of the West Punjab, Sindh, Balochistan, East Bengal, Northwestern Frontier. Ekhini iman besi details ot na lage. Bas iman mon rakhile hol Redcliffe. Next, ami dutaman question sai long 2004 and 1995 ot aisile UPSC. Montagu Selson reform form the basis of Montagu Selson reform মানে আমি কোনখন এক পাইছিলো হেতু মন কৰিব লাগিব আৰু চুজ কৰিব লাগে ইজি কোৱেশ্চন ইন্টাৰিম গভৰ্নমেন্ট ফৰ্ম ইন 1946 ভাইস প্ৰেসিডেন্ট অফ এক্সিকিউটিভ কাউন্সিল এটা ভাইস প্ৰেসিডেন্ট অফ এক্সিকিউটিভ কাউন্সিল কোন আছিল আপোনালোকৰ জৱাহৰলাল নেহৰু ঠিক আছে গতিকে এনেকে কিছুমান বহুত ফেকচুৱেল বস্তু আহিছিলে বহুত পুৰণা দিনত কিন্তু 2013 ৰ সিলেবাস চেঞ্জ কৰাৰ পাছত ইমান বেছি অহা নাই বহুত ফেকচুৱেল কোৱেশ্চন তথাপি কিছুমান আপোনালোকে মনত ৰাখিব লাগিব অপচন এলিমিনেট কৰিবৰ কাৰণে ঠিক আছে ইয়াতে আমি আমাৰ ফাৰ্স্ট চেপ্টাৰটো শেষ হৈছে আশা কৰিলো আপোনালোকে বুজি পাইছে যদি কিবা ডাউট থাকে কমেন্ট সেকশনত মোক জনাব পাৰিব যদি চেপ্টাৰটো চাই ভাল পালে লাইক কমেন্ট এণ্ড শ্বেয়াৰ এণ্ড সাবস্ক্ৰাইব কৰিব থ্যাংক ইউ